তোমালোকে দেখিলে কিমান ধুনীয়া ভিউ আছিলে যে ইয়াত। একচুৱেলি আহিছিলোঁ ইনেই, মানে কোনো ভিডিঅ' কৰাৰ প্লেনিং নাছিলে। আজি বহুত গৰম দিছিলে, তো যাৰ কাৰণে জাষ্ট ইনেই আহিলোঁ, মানে ভাবিলোঁ যে অকণমান ফুৰি আহোঁ নদীৰ পাৰৰ পৰা, তো অকণমান ঠাণ্ডা ঠাণ্ডা বতাহ খাম বুলি আহিছিলোঁ। বাট আহি দেখা পালোঁ ইমান ধুনীয়া ভিউ, এণ্ড তেতিয়া ভাবিলোঁ যে ইমান ধুনীয়া ভিউটোৰ অকল মজাটো মই কিয় লওঁ, আপোনালোকেও লওক। সেইকাৰণে সৰু সুৰা জাষ্ট ভিডিঅ' এটা কৰিলোঁ। ষ্টাৰ্টিং একো কৰিব পৰা নাই, বিকজ সেইটো প্লেনিং নাছিলে যে ভিডিঅ' কৰিম বাকী, বাট ভাবিলোঁ যে হাঁ এণ্ডিংটো কৰি দিওঁ। তো এয়াই আমাৰ গোৱালপাৰাৰ ব্ৰহ্মপুত্ৰৰ কিনাৰত, বহুত ধুনীয়া, সদায় এনেকৈয়ে ডেইলি কিবা নহয় কিবা আকাশখন বেলেগ বেলেগ ৰঙীন হৈ থাকে, বেলেগ বেলেগ ভিউ পোৱা গৈ থাকে। তো আজি বহুতেই ধুনীয়া লাগিছিলে, তো সেইকাৰণে ভিডিঅ' বনালোঁ। আৰু তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, এণ্ড শ্বেয়াৰ কৰি দিব, এণ্ড গোৱালপাৰাৰ যিসকলে চাই আছে তেওঁলোকেতো শ্বেয়াৰ কৰিবই প্লিজ, কাৰণ যাতে আনেও চাই যে আমাৰ গোৱালপাৰাত ইমান ধুনীয়া প্লেচেছ আছে, য'ত ইমান ধুনীয়া ধুনীয়া ভিউ পোৱা যায়। তো আজি আমি যে সামৰণি মাৰিছোঁ, লগ পাম নেক্সট ব্লগত। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'। লকডাউন স্পেশাল, চুলি চুলি কাটি দিছা না এইটাই? তো কি আছে ফটো মারছো ওই? ঠিকই আছে, এইটা চক লেলুয়া লড়া আহি ইয়ার লেলাই আছে।